নমস্কাৰ, আপুনি চাই আছে লাইভ আৱাৰ। মই জয়ন্ত মাধৱ গোস্বামী। গোসাইগাঁৱত সংঘটিত হল এটা শিহৰণকাৰী পথ দুৰ্ঘটনা। অতি হৃদয় বিদাৰক আৰু অতি মৰ্মান্তিক দুৰ্ঘটনা গোসাইগাঁৱৰ কচুগাঁৱত পুৱাৰ ভাগতে সংঘটিত হল এটা ভয়ংকৰ পথ দুৰ্ঘটনা। ট্ৰাকৰ খুন্দাত মৃত্যু হয় পাঁচজনকৈ বলবম যাত্ৰী। তীব্ৰবেগী ট্ৰাকে মহতিয়াই লৈ যায় বলেৰো বাহনক। বলেৰো পিকআপ ভানত গৈছিল বলবম যাত্ৰী। গোসাইগাঁৱৰ কচুগাঁৱৰ মহামায়া মন্দিৰৰ সন্মুখত 27 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথত এই ভয়ংকৰ পথ দুৰ্ঘটনা সংঘটিত হয়। বাবা ধামত পূজা দি আহি কচুগাঁও মন্দিৰত পানী ঢালি বলেৰো পিকআপ ভানত উঠাৰ সময়তে তীব্ৰবেগী ট্ৰাকখনে মহতিয়াই লৈ যায় বলবম যাত্ৰীকেইজনক। নিহতসকলৰ পৰিচয় ইতিমধ্যে জানিব পৰা হৈছে আৰু আমাৰ হাতত দৃশ্য বন্দী হোৱা কিছু চিচি কেমেৰাত বন্দী হোৱা কিছু দৃশ্য এই মুহূৰ্তত আগবঢ়াইছোঁ। এখন তীব্ৰবেগী ট্ৰাক, এই ট্ৰাকখনে এনেদৰে মহতিয়াই লৈ যায় বলবম যাত্ৰীকেইজনক। মন্দিৰৰ সন্মুখতে এই ভয়ানক দুৰ্ঘটনা সংঘটিত হৈছে। আমাৰ হাতত আহিছে এক্সক্লুচিভ ভিজুৱেলছ। এয়া গোসাইগাঁৱৰ কচুগাঁও 27 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথ আৰু এই 27 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথত তীব্ৰবেগী এই কণ্টেইনাৰ বাহনখনে মহতিয়াই লৈ যায় বলেৰো পিকআপ ভানখনত উঠিবলৈ লোৱা যাত্ৰীকেইজনক। চাওক, কেইবাজনো যাত্ৰীৰ কথম্পি প্ৰাণ ৰক্ষা পৰিছে। তীব্ৰবেগত আহি আছিল ট্ৰাকখন আৰু এই তীব্ৰবেগী ট্ৰাকখনে মহতিয়াই লৈ যায় বলেৰো পিকআপ বাহনখন। তাৰ সন্মুখতে আছিল বাহনখন, মন্দিৰৰ গেটৰ মূল পথৰ সন্মুখতে আছিল বাহনখন আৰু চিচি কেমেৰাত বন্দী হোৱা এই দৃশ্য এইখিনি মুহূৰ্তত আমি দেখুৱাইছোঁ। কেইবাজনো যাত্ৰীয়ে কোনোমতে প্ৰাণ ৰক্ষা কৰা দৃশ্য বন্দী হৈছে। আমি নিহত কেইজনৰ পৰিচয় ইতিমধ্যে লাভ কৰিছোঁ। আমি জনাম নিহতসকলৰ নাম এই মুহূৰ্তত জনাইছোঁ। গোসাইগাঁৱৰ 1 নম্বৰ হাতীগড় গাঁৱৰ 11 বছৰীয়া জয় ৰায়, 20 বছৰীয়া শুক্ৰমণ ৰায়, 21 বছৰীয়া বাপ্পী ঘোষ আৰু 22 বছৰীয়া বাসুদেৱ ৰায়। চিকিৎসালয়ত মৃত্যু হয় 26 বছৰীয়া নৱ ঘোষ নামৰ আন এজন যুৱকৰ। এই দুৰ্ঘটনা সংঘটিত কৰা ট্ৰাকখন আৰক্ষীয়ে জব্দ কৰিছে, লগতে আটক কৰিছে ট্ৰাকখনৰ চালক আৰু সহচালক। হাৰিয়ানাৰ ফৰিদ খান আৰু সাজিদ খানক আটক কৰি দুৰ্ঘটনাৰ তদন্ত বৰ্তমান অব্যাহত ৰাখিছে আৰক্ষীয়ে। ভুলটো হ'ব গ'লে আজি ইয়াত যি ব্যৱস্থা হ'ব লাগিছিল আমাৰ মন্দিৰ কমিটিৰ আগ মুহূৰ্তত, এই ব্যৱস্থা নাই। আজি আমি CCTV ফুটেজ আমি নিজে চালোঁ, ল'ৰাকেইটা ওচৰতে আছিল, মানে ৰাস্তাৰ কাষতে আছিল, কিন্তু গাড়ীখন একেবাৰে কাষেদি আহি আছিল। অহা অৱস্থাত মানুহ বহুত সমাগম আছিল, কিন্তু তাতে এখন বলেৰো গাড়ী ৰখা আছিল, বলেৰো পিকআপ। এই গাড়ীখনত খুন্দা মাৰি ল'ৰাকেইটাক উৰুৱাই লৈ গ'ল। ল'ৰা আছিল ইয়াততো 4 জন, লগে লগে তিতাতে মৃত্যু হৈ গ'ল। আৰু এজন, আৰু 2জন আছিল, 2জন হস্পিটেল লৈ গৈছিল, তাতে এজন মাৰা গ'ল আৰু এজন এতিয়া হস্পিটেলত আছে। আৰু এই মৰ্মান্তিক ঘটনাই জোকাৰিছে সমগ্ৰ গোসাইগাঁও অঞ্চল। শ্বহীদুল হক আছে আমাৰ স্থানীয় সংবাদদাতা। শ্বহীদুল, শেহতীয়া কি তথ্য লাভ কৰা হৈছে? 2 চালক হেণ্ডিমেনক ইতিমধ্যে আটক কৰা হৈছে, ইমান তীব্ৰবেগত আছিল, বৰ্তমান কি তথ্য লাভ কৰিছে আৰক্ষীয়ে ঘটনাৰ? হয় জয়ন্ত, ইতিমধ্যে দেখা গৈছে এডিশ্যনেল SP কোকৰাঝাৰ ক্ৰাইম ব্ৰাঞ্চৰ আহি ঘটনাস্থলীত উপস্থিত হৈছে আৰু তেখেতে কচুগাঁও থানাত আহিছে। কচুগাঁও থানাত আহি যি কণ্টেইনাৰৰ চালক আৰু সহচালক হাৰিয়ানাৰ ফৰিদ খান আৰু সাজিদ খানৰ যি সিহঁতৰ লগত কথা পাতিছে, ভিতৰত গৈ ইণ্টাৰেকশ্যন কৰিছে বা সিহঁতৰ পৰা উদ্ধাৰ কৰিব বিচাৰিছে। আচলতে যি দুৰ্ঘটনা সংঘটিত হৈছে, এয়া দুৰ্ঘটনা আন কিবা ইটো আমি আৰক্ষীৰ লগত কথা পাতিছোঁ, কিন্তু এতিয়ালৈকে আমাক সকলোখিনি তথ্য আমাক জনোৱা নাই, পিছত জনাব বুলি কৈছে জনটো। কিন্তু কথা হ'ল যে এই যে মৰ্মান্তিক ঘটনা, এক হৃদয় বিদাৰক ঘটনা, এই ঘটনাই গোসাইগাঁও লগতে কচুগাঁও অঞ্চলত এক চাঞ্চল্য বিৰাজ কৰিছে। কাৰণ একোখন গাঁৱৰে 5গৰাকী ব্যক্তি বলবম যাত্ৰালৈ ওলোৱাৰ পিছত এনেদৰে নিহত হোৱা বা দুৰ্ঘটনাত পতিত হোৱা ঘটনাই এইটো বা হোকাকুল কৰি তুলিছে। কাৰণ এই দলটো, বলবম যাত্ৰীৰ দলটো আচলতে পশ্চিমবংগৰ লাইডাক নদীত গা ধুই তাতে থকা মন্দিৰত পূজা দি ঘৰলৈ ঘূৰি অহাৰ সময়ত কচুগাঁৱৰ যি ঐতিহাসিক মন্দিৰ মা মহামায়া মন্দিৰত পূজা দি তাতে প্ৰসাদ গ্ৰহণ কৰি তাৰপিছত আহি যেতিয়া তেখেতসকলৰ যি বলেৰো পিকআপ ভান সেয়া উঠিবলৈ লওঁতে এনেদৰে কিন্তু পিছফালৰ পৰা অহা কণ্টেইনাৰখন আহি লগাই দিয়ে আৰু তাৰপিছতে এই চচৰাই লৈ যায় আৰু চচৰাই লৈ যোৱাৰ পিছতে তাতে ঘটনাস্থলীতে চাৰিগৰাকী শ্বহীদুল। কচুগাঁও মন্দিৰ, ঐতিহাসিক এই মন্দিৰটোত যথেষ্ট লোকৰ সমাগম হয় তাতে শাওন মাহ। পথত কোনো গতিৰোধকৰ ব্যৱস্থা আছিল নে নাছিল যাৰ বাবে আজি এনেকুৱা এটা ভয়ানক দুৰ্ঘটনা সংঘটিত হ'ল? স্থানীয় লোকসকলে কি কৈছে এই ঘটনা সন্দৰ্ভত?
হয় আমি মন্দির কমিটির লগত আমি কথা পাতিছিল তেখেতসকলে কৈছিল যে আসলতে রাতি ভাগত বা রাতিপুর ভাগত দুর্ঘটনা সংঘটিত আগমুহূর্ত লৈকে তাতে আরক্ষী পহরার ব্যবস্থা গ্রহণ করেছিল কিন্তু আরক্ষী ওয়ার 5 মিনিট মান পিছত অর্থাৎ রাতিপুয়ার ভাগত 5:09 মিনিটত এই দুর্ঘটনাটো সংঘটিত হয়েছে অর্থাৎ সেই সময় তাতে আরক্ষীর লোক উপস্থিত না আছিল কিন্তু যেহেতু বলবমর সময় আর বলবমর কারণে কচুগাঁও আরক্ষী তাতে পহরার ব্যবস্থা করেছিল বা তাতে যাতে যানবাহন নিয়ন্ত্রণ করব পারে তার কারণে ব্যবস্থা করেছিল কিন্তু যে সময় দুর্ঘটনা সংঘটিত হয়েছে সেই সময় কিন্তু তাত কোনো আরক্ষী না আছিল বলে আমি ইতিমধ্যে জানিব পারিছো মন্দির কমিটির ফালৰ পৰা। ধন্যবাদ শহীদ। ইফালে বশিষ্ঠ চারিআলিটো নিশা সংঘটিত হৈছে দুর্ঘটনা। তীব্রবেগী স্কুটিত অহা দুজন যুবকে মহতিয়াই লৈ গলে এগৰাকী যুবতীক। বশিষ্ঠ চারিআলি নিচেই সমীপর গ্রীনউড হোটেলৰ সন্মুখত সংঘটিত হয় এই দুর্ঘটনা। গ্রীনউড হোটেলত কর্ম সমাপন কৰি ওলাই অহাৰ সময়তে ভুল পথেদি আহি দুই যুবকে সংঘটিত করে এই দুর্ঘটনাটো। সুরার নিচাত আছিল দুইজন যুবক। নিউজ এইটিনের সাংবাদিক আর স্থানীয় রাইজর লগতে গ্রীনউড হোটেলের কর্মচারীর তৎপরতাত যুবতীগীক উদ্ধার করে হাসপাতালত ভর্তি করা হয়। এই দুর্ঘটনা সংঘটিত করিয়াই ঘটনাস্থলীর পলায়ন করে দুইজন যুবকে। মানে মই দেখিছো যে সেই ছোৱালীজনী পার হয়ে আছে কারণ ইমান স্পীডত আছে ছোৱালীজনী একদম একদম খুন্দিয়ায় কেন এই আল্লাহ কিনে একদম স্পীডত লৈ আছে। মই দেখিছো ছোৱালীজনী একদম ভার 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 করে আছে একদম। মই হয়েছে মোৰ হ্যাঁ দুইজন আছিলে দুইজন আছে কতব গল অলপ অলপ আগতে আছিলে পলাইছে কি জানি ভয়তে কি জানি ভয়তে ড্রিঙ্ক শ্রিঙ্ক কিবা করে আছে ওই এনেকা নক এনেকা করে চলাই কিনে আছে উল্টা পুল্টা করে চলাই আছে। পবিত্র শাওন মাহর আজি অন্তিমটো সোমবার। দেওবারে নিশার পরাই আরম্ভ হয়েছে ভক্তর লানি নিচিঙা সোঁত। বশিষ্ঠ মন্দিরত ভক্ত লানি নিচিঙা সোঁত বোৱা পরিলক্ষিত হয়েছে। অগণন ভক্ত আহি ভিড় করেছেহি মহানগরীর বশিষ্ঠ মন্দির। নিশায় বশিষ্ঠ ধামৰ পৰা পানী তুলি পুৱা পানবজারের শুক্রেশ্বর মন্দিরত পূজা আগবাইছে ভক্তসকলে। আনহাতে আজি পুৱাৰে পৰা মন্দিরত ভিড় করেছে অগণন ভক্ত। বেলে পবিত্র শাওন মাহর আজি অন্তিমটো সোমবার আর এই উপলক্ষে মহাদেব শিবর আশীষ লাভের কামনার শিবসাগরের ঐতিহাসিক শিবদৌলল আগমন ঘটিছে অগণন ভক্ত তথা বোলবম যাত্রীর। পুয়তি নিশারে পৰা ভিন্ন প্রান্তর পৰা অহা ভক্তসকলে শিবদৌলত বন্তি প্রজ্বলন করে নৈবেদ্য আগবাই পূজা অর্চনা করে মহাদেবর শ্রীচরণত সেবা করেছে। শিবদৌলর পৰা আমার সাংবাদিক প্রদীপ গগৈর প্রতিবেদন আগবাইছো। শাওন মাহৰ আজি অন্তিমটো সোমবাৰ আৰু এই অন্তিমটো সোমবাৰত শিৱসাগৰৰ ঐতিহাসিক শিৱদৌললৈ অগণন ভক্তৰ সমাৱেশ ঘটিছে পুৱতি নিশাৰ পৰা। মই সেই দৃশ্য দেখুৱাইছোঁ শিৱসাগৰৰ এই ঐতিহাসিক শিৱদৌললৈ বিভিন্ন প্ৰান্তৰ পৰা ভক্তসকল আহিছে আৰু তেওঁলোকে মহাদেৱৰ শ্ৰীচৰণত সেৱা অৰ্পণ কৰিছে। মই যিসকল ইয়াত আছে লোক তেওঁলোকৰ পৰা ভক্তসকলৰ পৰাও জানিব বিচাৰিম কেনেধৰণৰ পৰিৱেশ আছে আজি। আজি লোকেল লোকায়ন্য হৈছে আজি ৰাতিপুৱা 3 বজাতে গেট খোলা হৈছে আৰু ভক্তৰ লানি নিচিকা ভিৰ। সকলোৱে আজি শিৱ বাবাৰ আশীৰ্বাদ বিচাৰি আহিছে আৰু যাতে তেখেতলোকৰ জীৱন সফল হয় আৰু শিৱ বাবা দৰ্শন কৰে সেইটোৰে মানে আমাৰ কামনা হয়। এয়া দেখিছে মই দেখুৱাই আছোঁ সেই শিৱসাগৰ ঐতিহাসিক শিৱদৌলৰ পৰিৱেশ। ইয়াৰ মাজতে মই ভক্তসকলৰ ভাষ্য ল'ম। বাইদেউ ক'ৰ পৰা আহিছে? আমি ইয়াৰে হয়। ইয়াৰে হয়, কি ক'ব আজি শাওন মাহৰ অন্তিমটো সোমবাৰ। খুব ভাল লাগিছে, আমি প্ৰত্যেকবাৰে আহোঁ, এবাৰো আহিছোঁ মনৰ কামনা পূৰণ কৰিবলৈ। সেৱা আগবঢ়ালে এই শৰাই আহিছোঁ আনিছোঁ চাকি জ্বলাই লওঁ। হয়,
হয় ইয়া দেখিছে শিৱসাগৰ ঐতিহাসিক শিৱদৌলত এইধৰণে ভিৰ হৈছে। মই আৰু এগৰাকী ভক্ত আছে, তেওঁলোকৰ পৰা ভাষ্য ল'ম। ক'ৰ পৰা আহিছে? এই ওচৰৰ শিৱসাগৰ। আজি অন্তিমটো সোমবাৰ, শাওন মাহৰ কি ক'ব? আজি পবিত্ৰ মাহ, পবিত্ৰ আজি সোমবাৰ, বন্তি দি ভগৱানৰ চৰণত প্ৰাৰ্থনা জানাইছোঁ। সকলো দেশবাসী ভালে কুশলে থাকক এই প্ৰাৰ্থনা জনাইছোঁ। বছৰি আহোঁ। তেওঁলোকে বছৰি আহে শাওন মাহৰ এই শাওন মাহত আৰু এনেধৰণে মহানৱৰ শ্ৰীচৰণত সেৱা অৰ্পণ কৰিছে যাতে সকলোৰে দিন, অনাগত দিনবোৰ কুশলময় হয়। বাইদেউ ক'ৰ পৰা আহিছে? মই মৰাণ তিলৈৰ পৰা আহিছোঁ। মই প্ৰত্যেকটো সোমবাৰে আহি আছোঁ। আজি লাষ্ট সোমবাৰ বুলি এই ভগৱানৰ ওচৰত এখনি শৰাই আগবঢ়াবলৈ আহিছোঁ সকলোৰে মংগলৰ কাৰণে। আজি শাওন মাহৰ অন্তিমটো সোমবাৰ, কি ক'ব? কি ক'ম আৰু, আহি ভাল লাগিলে। মই আজি আহিছোঁ, আগত মই গুৱাহাটী ঢালি আহিলোঁ আৰু এইবাৰ ইয়াত ঢালিছোঁ। হয়, এইধৰণে তেওঁলোকে কোনো কোনোৱে শৰাই আগবঢ়াইছে, নৈবদ্য আগবঢ়াইছে, বন্তি প্ৰজ্বলন কৰিছে, এনেধৰণেই আজি শিৱসাগৰতে শিৱদৌললৈ আগমন ঘটিছে। ক'ৰ পৰা আহিছোঁ মানে, মই শিৱসাগৰৰে হয় আৰু এইটো প্ৰত্যেক বছৰে এই অনুষ্ঠানটো পতা হয় আৰু আমি ইয়ালৈ প্ৰত্যেক বছৰে এনেকৈ আহোঁ মই। আৰু এইটো বহুত ভাল লগা এটা অনুষ্ঠান হয় আৰু ইয়াৰ পৰাই মই এটা বাৰ্তা দিবলৈ বিচাৰিছোঁ যাতে সকলোৰে অকল এই বছৰটো বুলিয়েই নহয় সকলোৱে যাতে সুখ শান্তি আৰু মংগলময় হয় সকলোৱে, তাৰে কামনা কৰিছোঁ। সকলোৰে, তেওঁলোকে নিজৰ পৰিয়ালৰ লগতে সকলোৰে যাতে সুখ শান্তি সমৃদ্ধি হয়, অনাগত দিনবোৰ তেনেদৰে পাৰ হয় তাকে কামনা কৰি শিৱসাগৰ আজি এই ঐতিহাসিক শিৱদৌলত বন্তি প্ৰজ্বলন কৰিছে, পূজা অৰ্চনা কৰিছে অগণন ভক্তই। হুজাইত স্বাধীনতা দিৱসৰ প্ৰাক্ষণত পুনৰ উৎখাত হাৱালা গেং। বিষ্ণুপল্লী অঞ্চলৰ এটা ঘৰত অভিযান চলাই আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰে হাৱালা চক্ৰটোৰ তিনি সদস্যক। তিনি সদস্যৰ পৰা জব্দ কৰা হয় 44 লাখ টকা। ধৃত আগৰতলাৰ ৰঞ্জিত বণিক, সুমন দাস আৰু হুজাইৰ বিপ্লৱ মজুমদাৰ। দেওবাৰে আগৰতলাৰ পৰা হুজাইলৈ আহিছিল ৰঞ্জিত বণিক আৰু সুমন দাস। জব্দ হোৱা 44,10,900 টকা নিবলৈ আহিছিল ধৃত লোক দুজন। ইতিমধ্যে আৰক্ষীয়ে তিনিওকে জিম্মাত লৈ নিশাই স্বাস্থ্য পৰীক্ষা কৰাই অব্যাহত ৰাখিছে তদন্ত। কিতনা মিলতা অভি পুলিশ নাই পকড়া? পুলিশ নাই পকড়া, পয়সা সহিত পকড়া। কিতনা আদমি কো পকড়া? দো আদমি, সাথ মে ওর পিছে ওর এক হো জায়েগা। আপকা ভি ঘর আগরতলা, কিয়া নাম? এক সাথ মে আয়া দোনো, পয়সা লেনে কে লিয়ে আয়া। পয়সাটা হাওয়ালার পয়সা আসলো, কেমনে লয়ে যেতে আসলা তোমরা? আমরা দিশা বেগে কইরা কেনে লয়ে যাব, ট্রেনে লয়ে যাব আসলে না কি লয়ে যাব আসলে? ট্রেনে। যোৰহাটস্থিত নৰ্থ ইষ্ট ইনষ্টিটিউট অৱ ছায়েন্স এণ্ড টেকনলজিৰ বিজ্ঞানীসহ 13 কৰ্মচাৰীক নিলম্বন। গৱেষণাৰ সামগ্ৰী যোগান ধৰাৰ নামত সংঘটিত হৈছিল কেলেংকাৰী। কিছুদিন পূৰ্বে প্ৰতিষ্ঠানখনত CBIয়ে অভিযান চলাই গ্ৰেপ্তাৰ কৰিছিল 4 জনক। কেলেংকাৰী সন্দৰ্ভত এতিয়াও অব্যাহত আছে জোৰদাৰ তদন্ত আৰু তাৰ মাজতে শেহতীয়াকৈ পুনৰ বিজ্ঞানীসহ 13 কৰ্মচাৰীক নিলম্বন কৰা হৈছে। তিনিচুকীয়াৰ 37 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথত বলবম যাত্ৰীৰ চূড়ান্ত সভ্যালী। উচ্চ স্তৰত বাজি থকা গানৰ প্ৰাবল্য কমাবলৈ কোৱাৰ বাবে আৰক্ষীৰ বাহনলৈ শিলগুটি নিক্ষেপ। বলবম যাত্ৰীৰ শিলগুটি নিক্ষেপত আঘাতপ্ৰাপ্ত পথচাৰী। মাকুম আৰক্ষী থানা এলেকাত সংঘটিত হয় এই ঘটনা। এই ঘটনাক কেন্দ্ৰ কৰি তীব্ৰ চাঞ্চল্য। ভক্তৰ চূড়ান্ত সভ্যালীক লৈ প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে। তিনিচুকীয়াৰ 37 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথত বলবম যাত্ৰীৰ চূড়ান্ত সভ্যালী। উচ্চ স্বৰত বাজি থকা গানৰ প্ৰাবল্য কমাবলৈ কোৱাৰ বাবেই আৰক্ষীৰ বাহনলৈ শিলগুটি নিক্ষেপ কৰে একাংশ ভক্তই। বলবম যাত্ৰীৰ শিলগুটি নিক্ষেপত আঘাতপ্ৰাপ্ত হয় পথচাৰী। মাকুম আৰক্ষী থানাৰ এলেকাত এই ঘটনা সংঘটিত হৈছে। এই ঘটনাক কেন্দ্ৰ কৰি চাঞ্চল্য আৰু প্ৰতিক্ৰিয়া অব্যাহত আছে।
আৰু বলবমক লৈ এনেধৰণৰ উশৃংখলতাই চাঞ্চল্য সৃষ্টি কৰিছে। বলবম যাত্ৰী যি সময়ত ভক্তিৰ অসত গদগদ হৈ আছে ভক্তসকল, তেনে সময়তে এনেধৰণৰ চূড়ান্ত উশৃংখলতা প্ৰদৰ্শন কৰিছে, চূড়ান্ত উদ্ভণ্ডালি প্ৰদৰ্শন কৰিছে একাংশ বলবম যাত্ৰীয়ে। তিনিচুকীয়াৰ পৰা আমাৰ সতীৰ্থ সাংবাদিক উপাসনা বৰুৱা গোস্বামীৰ সৈতে সংযুক্ত হৈছোঁ। উপাসনা, এই সন্দৰ্ভত শেহতীয়া কি তথ্য আছে আপোনাৰ হাতত? হয় জয়ন্ত, এয়া হৈছে যোৱা নিশাৰ ঘটনা। দেখিছে তিনিচুকীয়াত কেনেধৰণৰ আচলতে বলবম যাত্ৰীৰ পৰিৱেশ আমি দেখাবলৈ যত্ন কৰিছোঁ। যেতিয়া এটা ফটো কালি ৰাতিৰ ভিতৰত ভাইৰেল হৈ পৰিছে, আচলতে তিনিচুকীয়া আৰক্ষীৰ গাত বলবম যাত্ৰীয়ে শিলগুটি নিক্ষেপ কৰিছিলে যোৱা নিশা। তাৰ কাৰণ এটাই, যিহেতু লাউড মিউজিক তেওঁলোকে বহুত জোৰে আচলতে গান, কিছু অশ্লীল নৃত্য বা গান কৰি তেওঁলোকে বলবমলৈ গৈ আছিলে, আৰু সেইখিনি সময়তে আৰক্ষীয়ে যেতিয়া তিনিচুকীয়াৰ মাকুম আৰক্ষী যেতিয়া বাধা দিছিলে বা কৈছিলে এটা কথা যে আপোনালোকে শৃংখলাবদ্ধ হৈ পিনে আপোনালোকে বলবমৰ যাত্ৰা কৰক, তাত কোনো আপত্তি নাই, কিন্তু লাউড মিউজিক বা জোৰে চাউণ্ড এনেকৈ দি বা সকলোকে ডিষ্টাৰ্ব কৰি বা উদ্যম নৃত্য কৰি সেনেধৰণৰ আপোনালোকে পৰিৱেশ এটা কৰি বলবমলৈ নাযাব, সেইখিনি কওঁতে কথা কটাকটি হোৱাৰ লগে লগে মাকুম আৰক্ষীৰ ওপৰত বলবম যাত্ৰীয়ে শিলগুটি নিক্ষেপ কৰিছে। সকলোৱে নহয় জয়ন্ত, কিছুমান একাংগ যাত্ৰী, কিন্তু যিহেতু নিশাৰ ভাগত আছিলে বা ভিৰৰ মাজত কোনফালৰ পৰা শিলগুটি আছিলে, কেনেদৰে আহি পৰিলে, সেয়া কিন্তু আৰক্ষী বৰ্তমান জানিবলৈ সক্ষম হোৱা নাই, কিন্তু তেওঁলোকে তদন্ত চলাই আছিলে। কিন্তু সেইখিনি সময়তে আচলতে শিলগুটি যেতিয়া নিক্ষেপ কৰা হৈছিল আৰক্ষীৰ গাত জয়ন্ত, কিন্তু সেই শিলগুটি আৰক্ষীৰ গাত লাগিছে যদিও তাত কিন্তু এগৰাকী মহিলাৰ মূৰত শিলগুটি পৰে, আৰু তাৰপিছত মহিলাগৰাকী যিহেতু দুখ পোৱাৰ পিছত দুখ পায় আছিলে আৰু দেখা পোৱা গৈছে তেওঁৰ মূৰত কিছু আঘাতৰ চিন, তেওঁৰ সেইখিনি সময়ছোৱাতে আচলতে সেই পৰিৱেশৰ পৰা লৈ ততাতৈয়াকৈ যিটো মেডিকেলৰ ব্যৱস্থা কৰা হয়, তিনিচুকীয়াৰ চিকিৎসালয় যি ওচৰ নিকটৱৰ্তী অঞ্চলত যি চিকিৎসালয় আছে তাতলৈকে লৈ যোৱা হয়, আৰু ইতিমধ্যে আঘাতপ্ৰাপ্ত হৈ মূৰত কিছু দুখ পাইছে বুলি জানিব পৰা গৈছে। কিন্তু এনেধৰণে ঘটনা এতিয়া কিন্তু জয়ন্ত সকলোৰে মাজত প্ৰতিক্ৰিয়াৰ সৃষ্টি কৰিছে, আৰু কেৱল মাকুমৰ এই ঘটনাই নহয় জয়ন্ত, তিনিচুকীয়াত আৰু এটা ডুমডুমাৰ ঘটনা ক'ব লাগিব। ডুমডুমাতো যোৱা নিশা ইতিমধ্যে জানিব পৰা গৈছে, পোহৰলৈ আহিছে এক তথ্য যে এগৰাকী পশুটি আচলতে মহিলাক লৈ অহা হৈছিলে চিকিৎসালয়লৈ, কিন্তু 8 কিলোমিটাৰৰ বাবে যিহেতু 8 কিলোমিটাৰ এটা যাত্ৰা আছিলে, এম্বুলেঞ্চত আছিলে, আৰু ইমানেই ভিৰ, ইমানেই আচলতে ভক্তসকল আছিলে, তেওঁলোকে উদ্যম হৈ গৈছিলে, তেওঁলোকে যিটো নৃত্য কৰি যিটো লাউড মিউজিক কৰি এম্বুলেঞ্চৰ মাত যি চাইলেঞ্চ, সেই তেওঁলোকে খুৰা নাই, আৰু ৰাস্তাত ইতিমধ্যে কভাৰ সমগ্ৰ ৰাস্তাত মানে লোকে লোকাৰণ্য হৈ পৰিছে, যে বলবম যাত্ৰীসকলে তেওঁলোকে কোনো ধৰণৰ বাছ বিচাৰ বা এম্বুলেঞ্চ এখন আহিছে সেইখন চাবলৈ তেওঁলোকৰ সময় নাই, যাৰ ফলত কি হৈছে এটা 8 কিলোমিটাৰ যি যাত্ৰা আছিলে সেই এম্বুলেঞ্চখনৰ 3 ঘণ্টাকৈ ৰখিবলগীয়া হৈছে ৰাজপথতে, তাৰ বাবে এগৰাকী শিশুটিৰ মৃত্যু হয় বুলি ইতিমধ্যে খবৰ আহিছে। কিন্তু সেয়া ভিজুৱেলছ কিছু সময় পিছত আমাৰ হাতত আহিব, যিহেতু সকলোৱে তদন্ত চলি আছে, আৰু এই মুহূৰ্তত এটা কথা ক'ব বিচাৰিম জয়ন্ত, আচলতে ভলবমৰ নামত হৈছেতো কি, যিহেতু সকলোৱে শৃংখলাবদ্ধভাৱে যিহেতু তিনিচুকীয়াৰ কেইবাটাও শিৱধামত যাত্ৰীসকল যায় বা ওচৰতে টিলিঙা মন্দিৰত আছে, নিশাটো তেওঁলোকে যাত্ৰা কৰি খোজকাঢ়ি যায় ভগৱানক মাতিবলৈ, আচলতে ভগৱানক পাবলৈ তেওঁলোকে যায়, কিন্তু সেই কথা সকলোৱে মানিছে বা স্বীকাৰ কৰিছে, তাৰ বাবে দেখা গৈছে বহুতো স্থানত তিনিচুকীয়াত জয়ন্ত বহুতো ব্যৱসায়ীসকলে সেই বলবম যাত্ৰীসকলৰ বাবে কিছু জেগাত পানী বা খোৱা খাদ্য সেনেদৰে ব্যৱস্থাও কৰিছে, সেয়াও কিন্তু এটা ভাল দিশ আমি দেখিবলৈ পাইছোঁ, যাত্ৰীসকলে যাতে সুন্দৰভাৱে তেওঁলোকে যাত্ৰা কৰি গৈ যাতে পুৱাৰ ভাগত যাতে শিৱ তাৰ মাজতে একাংশ যাত্ৰীৰ এনেধৰণৰ উশৃংখলতাই যথেষ্ট চাঞ্চল্য সৃষ্টি কৰিছে আপুনি কোৱাৰ দৰে। উপাসনা, ধন্যবাদ জনাইছোঁ আপোনাক, আৰু আমাৰ সতীৰ্থ সাংবাদিক উপাসনাই কোৱাৰ দৰে তিনিচুকীয়া মাকুম বিভিন্ন প্ৰান্তই নহয় অসমৰ বিভিন্ন স্থানত এনেধৰণৰ পৰিৱেশ দেখিবলৈ পোৱা হৈছে এতিয়া, আৰু যাক লৈ এতিয়া প্ৰশ্ন উত্থাপন হৈছে, বলবমৰ নামত এয়া ভক্তি নে উশৃংখলতা? স্বাভাৱিকতে এই প্ৰশ্নৰ অৱতাৰণা হৈছে বলবম নে এয়া উশৃংখলতা? বলবমৰ নামত একাংশ যুৱ সমাজৰ মাজত চলিছে চৰম উশৃংখলতা, ভগৱান শিৱৰ আৰাধনাৰ নামত উত্ৰাৱল হৈ পৰিছে একাংশ লোক, একোখন গাড়ীত প্ৰাণ জপান জপা দি আহি ৰাজপথত বিকট চিঞৰ মাৰি মাৰি বলবমলৈ যায় একাংশ উদণ্ড ভক্তই, আনহাতে বলবম থলীটো মঠ ভাঙৰ আড্ডা চলাইছে একাংশ ভক্তৰূপী উদণ্ড যুৱকে, আনহাতে ভগৱানক আৰাধনা কৰাৰ নামত ৰাজপথত উচ্চ স্তৰত ডি জে লগাই যায় বলবম যাত্ৰীসকলে। সতীৰ্থ সাংবাদিক উৎপল হালৈৰ সৈতে সংযুক্ত হৈছো এইখিনি মুহূৰ্তত। উৎপল, চৌদিশে কেৱল উশৃংখলতা দেখিবলৈ পোৱা হৈছে বলবমৰ নামত, কি হৈ আছে আচলতে?
হয় চাওক জয়ন্ত, পবিত্ৰ শাওন মাহত ভগৱান শিৱক আৰাধনা কৰা হয়, কিন্তু আৰাধনাৰ সমান্তৰালভাৱে তলে তলে যি চোৱা যায় এক প্ৰকাৰ ভক্তৰ নামত ধননামি চলি আছিলে। পূৰ্বৰ পৰা আমি সেই বাতৰি সবিস্তাৰে প্ৰকাশ কৰিছিলোঁ যে গুৰু পূৰ্ণিমাত আৰম্ভ হোৱা বলমৰ যদি বশিষ্ঠৰ কথা উল্লেখ কৰোঁ আৰু সমান্তৰালভাৱে পামহী মন্দিৰৰ কথা উল্লেখ কৰোঁ, তেতিয়াহ'লে উল্লেখ কৰিব বিচাৰিম যে বশিষ্ঠ মন্দিৰৰ যিখন তাৰে পৰিচালনা কমিটি আছে প্ৰত্যেকবাৰে যি চোৱা যায় যোৱাকালি দিনটোতো ড্ৰাগছ জব্দ কৰিছে, ভাং জব্দ কৰিছে আৰু সমান্তৰালভাৱে মাৰণাস্ত্ৰ জব্দ কৰিছে। বিভিন্ন ধৰণৰ তেখেতসকলে চুৰি কটাৰী লৈ আহে আৰু সেইসমূহ ব্যৱহাৰ কৰা হয় ভাং কটাৰ বাবে বা সমান্তৰালভাৱে ড্ৰাগছৰ চিৰিঞ্জ জব্দ কৰা পৰিলক্ষিত হৈছিলে। আৰু আপুনি যি কথা উল্লেখ কৰিছিলে যে কি ধৰণে তেখেতসকলে ডিজে বজাই আহি এক প্ৰকাৰ ৰাইজক অশান্তি কৰি আহে বা হাৰ্ট এটেক এতিয়া যদি সময়ছোৱাত বৃদ্ধি হৈছে তেনে সময়ছোৱাত হাৰ্ট এটেক থকা মানুহে এক প্ৰকাৰ নিজৰ জীৱনক তুচ্ছ কৰা পৰিলক্ষিত হৈছে। এইখিনি মুহূৰ্তত দুটা বতৰা দিলেও বিশেষকৈ জয়ন্ত আপোনাৰ জৰিয়তে প্ৰথম কথা উল্লেখ কৰিব বিচাৰিম যে কালি 27 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথত তিনিটাকৈ দুৰ্ঘটনা হৈছে আৰু তিনিটা দুৰ্ঘটনাৰ যাত্ৰী যিসমূহ বলবম ভক্ত আছে বা ভক্তনৰ ধননামী কৰাৰ লগে কিন্তু তাত আঘাতপ্ৰাপ্ত হোৱা পৰিলক্ষিত হৈছিলে। প্ৰথমগৰাকী যিগৰাকী দুৰ্ঘটনা পতিত হৈছিলে খানাপাৰাত আমাৰ সতীৰ্থ সেই বাতৰি সবিস্তাৰে প্ৰকাশ কৰিছিলে বলবমলৈকে দুগৰাকী যুৱক আহিছিলে, যি যুৱকজন নিচাসক্ত আছিলে, সুৰা সেৱন কৰি আছিলে। আৰু সমান্তৰালভাৱে ISBTৰ সমীপত এটা পথ দুৰ্ঘটনা হৈছিলে য'ত পীযুষ হাজৰিকা মন্ত্ৰীগৰাকী নিজে বলবম যাত্ৰীক বাহনত উঠাই লৈ যাব লগা হৈছিলে। এক প্ৰকাৰ তেখেতসকলে যে সুৰা সেৱন কৰে বা সমান্তৰালভাৱে নিচাজাতীয় সামগ্ৰী সেৱন কৰি এক প্ৰকাৰ ভণ্ডামি কৰি আহিছে সেই কথা কিন্তু তাৰ পৰা প্ৰতীয়মান হৈছে। আৰু আন এটা পথ দুৰ্ঘটনাৰ যদি কথা উল্লেখ কৰোঁ সেয়া বৰাগাঁৱত সংঘটিত হৈছিলে, তাতো কিন্তু বলবম যাত্ৰী এখন বাহন আহিছিলে, বাহনখনে খুন্দিয়াৰ ফলতে সংঘটিত হৈছিলে। এইখিনি মুহূৰ্তত যি তথ্য আহি পৰিছে সমগ্ৰ অসমৰ পৰা যে বলবমৰ নামত এটা ভণ্ডামি হৈছে, চূড়ান্ত ভণ্ডামি হৈছে য'ত নিচাযুক্ত দ্ৰব্যই প্ৰাণ পাই উঠিছে, ভক্তৰ নামেৰে গুঞ্জৰিত হোৱাৰ বিপৰীতে ভোজপুৰী ডিজেৱালা গীতেহে সমাহাৰ হোৱা পৰিলক্ষিত হৈছিলে। আৰু যদি আমি ড্ৰেছৰ কথা ক'বলৈ যাওঁ আধুনিকতাৰ নামতেই যি বলবম পাতিবলৈকে যায় কথা যেনিবা ৰাজহুৱা স্থানত পৰিধান কৰা ড্ৰেছ কোনো কাৰণতে নহয় জয়ন্ত, এনেধৰণৰ কথাসমূহ কিন্তু পোহৰলৈকে অহাৰ পিছতো প্ৰশাসনে বিভিন্ন সময়ত তেখেতসকলে নীতি নিৰ্দেশনা দিছে, সেই নীতি নিৰ্দেশনা আংগুষ্ঠ প্ৰকাশ কৰা পৰিলক্ষিত হৈছে, কিন্তু বশিষ্ঠ মন্দিৰৰ যিখন কমিটি আছে সেই কমিটি কিন্তু যৎপৰনাস্তি প্ৰচেষ্টা কৰিছে, যাৰ ফলত ড্ৰাগছৰ সেই কণ্টেইনাৰকে ধৰি নিচাযুক্ত টেবলেটকে ধৰি বা তেখেতসকলে চিৰিঞ্জ কিন্তু প্ৰত্যেক দিনে জব্দ কৰিবলৈ সক্ষম হৈছে। অৰ্থাৎ এতিয়া ভক্তৰ নামত ভক্তৰ নামত একাংশ ভক্তৰূপী যুৱকৰ উদ্ভণ্ডালি এনেদৰে বৃদ্ধি পাইছে। ধন্যবাদ জনাইছো উৎপল। আৰু ইপিনে আমি ইতিমধ্যেই জনাইছোঁ তিনিচুকীয়াৰ পৰা আমাৰ সাংবাদিক উপাসনাই জনাইছে যে বলবমৰ বাবে ডুমডুমাত নৱজাতকৰ মৃত্যু। বলবমৰ ফলত সৃষ্টি হোৱা যান জঁটত মৃত্যু হয় নৱজাতকৰ। যান জঁট নিয়ন্ত্ৰণত ব্যৰ্থ তিনিচুকীয়া আৰক্ষী। ডুমডুমাত বলবমৰ ফলত সৃষ্টি হোৱা অত্যধিক যান জঁটৰ বাবে নৱজাতকৰ মৃত্যু। টিপুকৰ পৰা ডুমডুমালৈ এম্বুলেঞ্চেৰে লৈ অনা হৈছিল এগৰাকী গৰ্ভৱতী মহিলাক। 8 কিলোমিটাৰ বাট অতিক্ৰম কৰিবলৈ এম্বুলেঞ্চখনক প্ৰয়োজন হ'ল প্ৰায় 3 ঘণ্টাৰ সময়। যান জঁটৰ বাবে যথাসময়ত এম্বুলেঞ্চ চিকিৎসালয়ত উপস্থিত নোহোৱাৰ বাবে সংঘটিত হ'ল এই করুণ ঘটনাটি। লাইভ আৰত আমি খবৰৰ ধাৰা অব্যাহত ৰাখিম। সময় হৈছে এটা চমু বাণিজ্যিক বিৰতি। মাইথান ষ্টীল নহয়, ওচৰ চুবুৰীয়াসকলে লগাইছে।